গাইজ, আসসালামু আলাইকুম। সব পুরো রেডি হয়ে ওলালো, এঠাই যাব ওলালো, মানে আজি ব্ল্যাক ড্রেসত, মানে আমার ওসরতে বিয়া এখন আছে মানে গাঁরে, তো তাতে যাব ওলালো দুপরিয়া। এতিয়া দুপরিয়া পার্টি খাব গই আছো, আমার ইয়াতে পার্টি যেহেতু মানে 1:30-2টামানেরপরা স্টার্ট হয় গাঁও যেহেতু না, তো হঠাৎ গই থাকু। সব আপনার কি কি দেখবা বারো, ভিডিওটা চাই থাকো। এতিয়া আমি গৈ আছোঁ, বাপৰে, ইয়াতে দেখোন চুৰিজাৰটো হাতখন কটাৰ কাৰণে চুৰিজাৰ পিন্ধিলোঁ, কিন্তু ইয়াতে আৰু বহুত ৰদ, পথাৰেদি যিহেতু যাব লাগে, এইফালে আব্বা আছে আৰু মা আছে, আৰু সেই তাতে মই বহি থাকোঁ সদায়। এতিয়া গৈ থাকোঁ, এতিয়া আহি আহি এইফালেৰে যাম। এইখন হৈছে আমাৰ লেফ্ট ছাইডত মানে বাগানখন। প্ৰথম প্ৰথম যেতিয়া ইউটিউব চেনেলটো খুলিছিলোঁ মই, ইয়াতে মানে মধুৰিয়াম পাৰিব আহিছিলোঁ, ভিডিঅ' দিছিলোঁ, আপোনালোকে নাই চোৱা যদি এবাৰ চাই ল'ব। আব্বাই কিবা দেখাই দি আছে, চাই চাই গৈ আছে। এতিয়া আহি আহি পালোঁ আৰু। এইখন হৈছে বিয়াৰ ঘৰ, চিম্পুল বিয়া আৰু। এইফালে মাহঁতে আহি আছে, মা চাচিমাহঁতে আহি আহি ভিতৰত সোমালোঁ। ৰুকচনাহঁতে আগতে আহিছে, আজি আহি ভাত চাত খাই লৈছে, আমিয়ে লাষ্টত আহিলোঁ। মানে বেছি মানুহ হোৱা নাই। শৰীফা হাই, আহি অলপ সময় বহিলোঁ। এতিয়া ভাত খাব আহিলোঁ আৰু, যিহেতু ভিৰ নাই আৰু মানে মেইন ভইচটো অফ কৰিব লগা হ'ল, কাৰণ আমাৰ ইয়াততো মানে বিয়া চিয়া লাগিলে গমে পায় ইমান চাউণ্ড, মানে মিউজিক এনি টাইম ডান্স কৰি থাকে। অলপমান দেখাই দিলোঁ প্ৰত্যেককে, এইখনত মানে মা মই আব্বা আমি বহিম। এতিয়া হাত ধুব ওলাইছোঁ, মানে এইটো হৈছে ট্ৰেইন লাইন চাওক। আৰু সেই মধুৰিয়াম খোৱা ভিডিঅ'টোতে ট্ৰেইন লাইনতো গৈছিলোঁ প্ৰথমবাৰ, সেইটো আছে, ইয়াতে হাত ধুইছোঁ, দেখাই দিলোঁ। এইবাৰ চাওক সেইকেইজনী, এইটো মানে থাকিবই।
ইয়াত আহি যদি কইনাজনীক নেদেখুৱা কেনেকুৱা কথা হ'ব? এতিয়া আপোনালোকক কইনাজনী দেখুৱাবলৈ লৈছোঁ, এয়া চাওক ধুনীয়া কইনাজনী। মানে আমাৰ গাঁৱত খানা ঠানা লাগিলে এক্সট্ৰাকে আৰু কেটাৰিং গ্ৰুপ আনাৰ প্ৰয়োজন নাই, মানে গাঁৱৰ ল'ৰা হিচাপে এইখিনি হেল্প কৰি দিয়ে আৰু। একো পইচা পইচা নালাগে, এখন গামোচা মানে এইখন দিলে হৈ গ'ল আৰু। মানে আৰু আপোনালোকক যদি লাগে পিন্ধে গৈ কৰি দিব, গামোচা এখন দিলেই হ'ল, দেখাই দিলোঁ আৰু যিহেতু হেল্প কৰি আছে, ভাল কামে কৰি আছে। এতিয়া আমি অলপ ওচৰতে যিহেতু ট্ৰেইন লাইন ফুৰিব যাম, তেতিয়াহ'লে বলক গৈ থাকোঁ। এতিয়া আমি ট্ৰেইন লাইনত গৈ আছোঁ, পিছফালে মৌচুমী আৰু ৰশ্মি আছে, ইয়াতে আহোঁৱে মানে ওচৰতে, যিহেতু ভাল লাগে আৰু ওচৰতে ট্ৰেইন লাইন। ট্ৰেইন লাইনৰ পৰা ভালেকেইটা ভিডিঅ' দিছোঁ, অলপ ফটো চটো উঠোঁ, নহ'লে যে একদম ভিখাৰীবালা হুলীয়া হৈ আহোঁ ইয়াতে। আজি যিহেতু বিয়া বুলি অলপ আহিছোঁ, একো ষ্টাইল পুৰণি ড্ৰেছে পিন্ধিছোঁ। ট্ৰেইন লাইনটো অ আজি যাবি নেকি? মই নাযাওঁ, আহিম ৰাতি, ৰান্ধন খাই না ৰাতি। আজি কাৰ ৰান্ধন আছে? এই আমাৰ চাকনি নামা দিয়ে যাওঁ, ইফালে পাৰিমতো। আমাৰ মানে গাঁৱত কিবা এটা ভাল লাগে, মানে মানে মানুহখিনিৰ মানে একতাটো বেছি, মানে য'তে যাওঁ মানে একদম নিজৰ বিয়াহেন আৰু। আহিলোঁ ইয়াতে অলপ ফুৰিম, এতিয়া উঠি আছোঁ। সেইফালে বিয়াখন ইয়াৰ পৰা হয়তো এটা ড্ৰোন শ্বট দেখাব পাৰিম, আমাৰতো ড্ৰোন নাই ট্ৰেইন লাইনৰ ওপৰৰ পৰা। গৰম লাগি গৈছে, বাপৰে। ফাইনেলি উঠিলোঁ, সেইকেইজনী উঠিবই পৰা নাই, কিবা কৰি আছে চাওক। আৰু অলপ ওপৰত উঠিব পাৰিলে ভাল আছিলে, এইটো মানে ড্ৰোন শ্বট হৈ আছে। আৰু সেইকেইজনী আহি আছে আমাৰ গাঁৱৰে ছোৱালী সৰু সৰু। ফটো লোৱাত ব্যস্ত, ফটো উঠি আছে। লাইনটোত মানে নতুনকৈ আৰু পাথৰ পেলাইছে এইবিলাক, সেইকাৰণে খোজ কৰাতে অসুবিধা হয়। আৰু এইটোৰে হয়তো এতিয়া ট্ৰেইন চলিব আৰম্ভ কৰা নাই।
বা পুরা গান গাই আছে সেইফালে আমার মাটি আছে কিন্তু কেতিয়াও যোৱাই নহয় সেই মাটি মানে বেলেগক দিয়া হয় বেলেগে খেতি করে আর আমার ধানবিলাক নিদিয়ে ও মোক দুটামান ফটো মারবি দুটামান ফটো সটো উঠি লওঁ আহিছোঁ যেতিয়া আমি গৈ আছোঁ বাপৰে এইখিনিত কিন্তু পুৰা বেলেঞ্চ নাথাকে মানে একদম দেখি নামি যাব লাগে আহিলোঁ এতিয়া আৰু ঘৰতে যাম ৰাতি পাৰিলে বিয়া চাব আহিম আৰু নহ'লে এইখিনিততো বিয়াখনহে আৰু মানে চাওঁ ৰাতি আহিব পাৰোঁ মানে এতিয়া গৈ আছোঁ আৰু ঘৰৰ ফালে সন্ধিয়া হৈ আছে বাজি আছে 4:10 খাই লৈ পুৰা ভাগৰ লাগি গৈছে মানে একদম পিছফালে মৌচুমীহঁতে মানে বিয়াৰে হেৰি চোৱাত ব্যস্ত ভিডিঅ' ফটো চাওক আমাৰ এইখিনি চিনে একদম পাঞ্জা ফেন লাগে মোৰ মানে চাৰিওফালে মানুহৰ ঘৰৰ মাজতে কথাত এতিয়া আহি আহি মানে হেৰি পাইছোঁ মানে একদম সেই এইটো ৰাস্তা পাই গৈছোঁ চাওক এইখিনি ঠাই বহুত ভাল লাগে ইমান মজা মানে একদম ৰাস্তাটো যিটোখিনি মানুহ ঘৰ নাই কাৰণে পাত চাত অলপ পৰি আছে এইখিনি পৰিষ্কাৰ কৰিলে বহুত ধুনীয়া লগা হৈ যাব মানে এতিয়া ঘৰত যাওঁ যায় আৰু লুনিহঁতৰ ঘৰত যাওঁ লুনি মানে আজি নাহিল ইয়াৰ গা ভাল নহয় এতিয়া মোকে হয়তো এইটোতো আমাৰ ৰিফাহঁতৰ ঘৰ দেখিছে বহুতবাৰ এইফালে হৈছে আমাৰ ঘৰ আৰু বহুতে হোমটৰৰ ভিডিঅ' খুজিছিল মানে আমাৰতো ঘৰখন দেখাই পাইছে মানে ভিডিঅ'ত অলপ চলপ এনেকৈ দেখাই পাইছে বহুতে কিন্তু যদি যেতিয়া আপোনালোকে ছাবস্ক্ৰাইব কৰি তোকে কৰি দিয়ক তাৰপিছত মই হোমটৰ ভিডিঅ' দিম তে যা নেকি এতিয়া মৌচুমীও গ'ল ময়ো ভিতৰত সোমাওঁ আৰু এতিয়া ৰাতি হ'ল আৰু মই আমাৰ ঘৰৰ সন্মুখৰ পৰা এইখিনি ভিডিঅ' কৰি দিছোঁ চাওক দৰাৰ গাড়ী আহিছে মানে যোৱা এইকাৰণে নহ'ল বিয়াৰ যেতিয়া ঘৰত আহিলোঁ মানে তাৰপিছতে অলপ পিছতে মানে আল্লাহে এনেকুৱা কৰিলে বহুত বৰষুণ হ'ল আৰু ইমান জোৰে জোৰে মানে বিজুলী মাৰি আছে সেইকাৰণে আৰু বিয়াত নগ'লোঁ সেইকাৰণে এইখিনি দেখাই দিলোঁ বিয়াখন মানে ধুনীয়াকৈ কৰিব খুজিছিলোঁ আৰু বাকী আগৰ বিয়াকেইখন যেনেকৈ দিছোঁ মানে এখন বিয়াৰ কেছেট টাইপত আৰু তেনেকুৱাকৈ কৰিব খুজিছিলোঁ কিন্তু নহ'ল বতৰটোৰ কাৰণে ভিডিঅ'টো ইয়াতে শেষ দিম মানে আশা কৰোঁ আপোনালোকে চাই ভাল পালে আৰু যদি ভাল পালে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু নতুনকৈ যদি কোনোবাই মোৰ চেনেলটো চাই আছে প্লিজ প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ছাবস্ক্ৰাইব কৰাৰ পিছত কিন্তু ঘণ্টিটো দবাবলৈ নাপাহৰিব কাৰণ ঘণ্টিটো যদি নদবায় তেতিয়াহ'লে মানে মই যদি ভিডিঅ' দিওঁ আপোনালোকে বাৰু কেনেকৈ গম পাব আজিৰ কাৰণে এইখিনি আছিল লগ পাম এটা অন্য এটা ভিডিঅ'ত আজিৰ কাৰণে বাই বাই